জন্মদিনের দিনটুতে সুধাকণ্ঠ ডক্টর ভূপেন হাজরিকাক চূড়ান্ত অপমান, মদ জুয়ার খাতিত পরিণত হয়েছে ভূপেন হাজরিকা মুকলি মঞ্চ। যখী সখী গৈছে সুধাকণ্ঠ গৰাকীৰ প্ৰতিমূৰ্তি। আজি ভাৰতৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিন। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সুধাকণ্ঠৰ গীত মাতেৰে তেখেতক স্মৰণ কৰি আয়োজন কৰা দেখিবলৈ পোৱা গৈছে বিশেষ কাৰ্যসূচী। কিন্তু আজিৰ এই দিনটোতে ক'ৰবাত যেন উপেক্ষিত হৈ ৰ'ল সুধাকণ্ঠ গৰাকী। দবকাৰ মদাৰতলী পাহাৰৰ দাঁতিৰ নিৰ্জন স্থানত কেইবালাখ টকা ব্যয়ৰে নিৰ্মাণ কৰা হৈছিল ভূপেন হাজৰিকা এইখন মুকলি মঞ্চ। কিন্তু আজি পৰ্যন্ত অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে সুধাকণ্ঠ গৰাকীৰ নামত স্থাপন কৰা এইখন মুকলি মঞ্চ আৰু উদ্যান। বছৰটোৰ 365 দিনেই হাবি জংঘলৰে আৱৰি থাকে মুকলি মঞ্চ আৰু উদ্যানখন। চৌদিশে সিঁচৰিত হৈ পৰি আছে মদৰ বটল, গাঞ্জাৰ চিলিম আৰু জুৱাত ব্যৱহৃত বহু সামগ্ৰী। জন্মদিনৰ দিনটোতে সুধাকণ্ঠৰ নামত স্থাপন কৰা মুকলি মঞ্চখন এনেদৰে অৱহেলিত হোৱাৰ লগতে সুধাকণ্ঠৰ প্ৰতি কৰা এনে চূড়ান্ত অপমানক লৈ সৰব হৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দল সংগঠনে। সুধাকণ্ঠ ভূপেন হাজৰিকা দেৱৰ জন্মদিন আৰু এই জন্মদিনৰ প্ৰাকখনত চাংমাজি পঞ্চায়তৰ যি মুকলি মঞ্চ আছে, সুধাকণ্ঠ ভূপেন হাজৰিকা দেৱৰ নামত যি মুকলি মঞ্চ তৈয়াৰ কৰা হৈছে, তাত যি পৰিৱেশ দেখা গৈছে অত্যন্ত দুৰ্ভাগ্যজনক। আৰু আমি বিগত দিনতো কৈছিলোঁ যে এই যিখন মুকলি মঞ্চ আছে, এই মঞ্চখনক একমাত্ৰ পঞ্চায়তৰ প্ৰতিনিধিসকলে টকা ঘটিবৰ কাৰণে এই মঞ্চখন নিৰ্মাণ কৰিছিলে। কিন্তু পৰৱৰ্তী সময়ত এই মঞ্চখন যে চাফ চিকুণকৈ ৰাখিব লাগে, এগৰাকী মহামানৱ এই ব্যক্তিজনৰ নামত এই মঞ্চখন তৈয়াৰ কৰি এইখনত মদ জোৱা গাঞ্জাৰ ঘাটি হিচাপে পৰিগণিত হৈছে। চাংমাজি পঞ্চায়তত চাংমাজি পঞ্চায়তৰ প্ৰতিনিধিসকলে বিভিন্ন ধৰণৰ আঁচনিত এনেধৰণে লাখ লাখ টকা আত্মসাত কৰিছে, যাৰ জ্বলন্ত প্ৰমাণ এই মুকলি মঞ্চখন। গতিকে আমি আমচলৰ পৰা দাবী জনাইছোঁ যে এই মঞ্চখন ইতিমধ্যে এই যি তেখেতৰ প্ৰতিমূৰ্তি আছে এই মূৰ্তিটো ভাঙি দিয়া হৈছে। গতিকে এক প্ৰকাৰে চূড়ান্তভাৱে অপমান কৰা হৈ আছে। আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এই সামগ্ৰিক বিষয়টোৰ ওপৰত তদন্ত হ'ব লাগে। এই ধৰণৰ জঘন্য অপৰাধ কৰা আৰু অপমান কৰা যিসকল লোক আছে আৰু বিশেষকৈ জনপ্ৰতিনিধি যিসকলৰ ছত্ৰছায়াত এনেধৰণে এটা নিৰ্জন স্থানত এই মুকলি মঞ্চ তৈয়াৰ কৰি জনপ্ৰতিনিধিগৰাকী যি ধৰণে টকা আত্মসাত কৰিছে, সকলোৰে বিৰুদ্ধে তদন্ত হ'ব লাগে আৰু কঠোৰ শাস্তিৰ ব্যৱস্থা কৰিবলৈ আমি বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছোঁ। একেদৰে ৰহাটো অনুৰূপ দৃশ্য। আজিৰ দিনটোতেই উপেক্ষিত হৈ ৰ'ল ভূপেন হাজৰিকাৰ স্মৃতিত নিৰ্মাণ কৰা সাংস্কৃতিক মঞ্চ। এগছি বন্তি প্ৰজ্বলন কৰিবলৈ আহৰি নাই ৰহা পৌৰসভাৰ। বছৰ বছৰ ধৰি কদৰ্যময় অৱস্থাত থকা মঞ্চখন আজিও কদৰ্যময় হৈয়ে থাকিল। সুধাকণ্ঠৰ সংগীত সাধনা সৃষ্টিৰ ঠাইসমূহ সংৰক্ষণ ব্যৱস্থাৰ প্ৰতি চৰকাৰৰ কৰণীয় থকা স্বত্তেও এনেদৰেই অনাদৃত হৈ ৰৈছে সংগীত যাত্ৰাৰ ক্ষেত্ৰসমূহৰ লগতে ভিন্ন ঠাইত সুধাকণ্ঠৰ নামত স্থাপন কৰা সাংস্কৃতিক মঞ্চ হ'ব। এই ক্ষেত্ৰসমূহ পৰৱৰ্তী পৰ্যায়লৈ সংৰক্ষিত হ'বনে, সেয়াহে এতিয়া লক্ষণীয় বিষয়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।